मम्मी मोर चौकार आन एट रेसिपिले आपनालोक स्वागत जानाइछो। आज हल पवित्र ईद। मोर चेनेलर सकलो दर्शकक ईद मुबारक। ईदर जुने जेन आपनालोक सकलोरे जीवन तो उज्जलाय तोलक, सदाय सुखे थक, शान्तित थाकक। आरु आजि ईद बुली मय दुटा रेसिपी बनाइछिलु ईद सेलिब्रेशन करिबले, घरते सेलिब्रेशन करिलु। आरु आसलते रेसिपी दुटा मय आपनालोक आगते दिब लागिसिले, হলেও আজি ঈদৰ দিনা গধূলি দিম বুলি ভাবিছিলোঁ। কিন্তু এই ভিডিঅ'টো চাগে কাইলৈহে যাব, কাৰণ ইন্ট্ৰটো মই এতিয়া সন্ধিয়াহে বনাইছোঁ। পিছবেলা ইমান বৰষুণ, গতিকে বৰষুণৰ বাবে মই ডাবিং দিবই নোৱাৰিলোঁ, ৰেচিপিটো বনাই থোৱাতে থাকিলে। বাৰু যি কি নহওক, ৰেচিপিটো কাইলৈ পাব। হ'লেও ঈদ বহুত দিনলৈকে চলিয়ে থাকিব, আলহী অতিথি আহিয়ে থাকিব, নহয়নে? গতিকে আপোনালোকে ৰেচিপি দুটা ট্ৰাই কৰিব পাৰিব। ঠিক আছে, আহক আজি ঈদৰ স্পেচিয়েল ৰেচিপিলৈ যাওঁ। কি বনাইছোঁ আপোনালোকে আগতে দেখি গম পাইছে চাগে। মোৰ ৰেচিপিটো চোৱাৰ আগতে আপোনালোকক আৰু এটা অনুৰোধ জনাওঁ, যিসকল মোৰ চেনেলৰ নতুন, আপোনালোকে যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয়, আৰু যিসকলে কৰি থৈছে তেখেতসকলক বহুত বহুত ধন্যবাদ। আৰু ছাবস্ক্ৰাইবটো কৰিব পাৰোঁ, কিন্তু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজি ৰেচিপি দুটা গম পাইছে চাগে। এটা হ'ল খীৰ খুৰমা, চেৱৈ দি বনাইছিলোঁ, আৰু আনটো হ'ল চিকেন বাটাৰফ্লাই। খীৰ খুৰমা প্ৰথমতে বহাম, তাৰ বাবে মই এক লিটাৰ গাখীৰে গেছত বহাই দিছোঁ। আৰু গাখীৰ গৰম হৈ মানে মই আপোনালোকক কি কি যোগাৰ কৰিছোঁ দেখুৱাইছোঁ। এফালে খিচমিচ, ব্লেক খিচমিচ আৰু নৰ্মেল খিচমিচটো, কাজু একদম মিহিমিহিকৈ কুটি লৈছোঁ, পিষ্টা কুটি লৈছোঁ, তিয়াই পেলাই বাকলি গুচাই লৈছোঁ, আৰু এফালে আলমণ্ড তিয়াই পেলাই বাকলি গুচাই মিহিকৈ কাটি লৈছোঁ। আৰু চাৰি পাঁচটা ইলাচি দিছোঁ, এইকেইটা অৱশ্যে মই গুড়ি খুন্দি ল'ম। আৰু ড্ৰাই ফ্ৰুটছ আপোনালোকে কমোৱা বহোৱা কৰিব পাৰে। এইকণ সময়তে চাওক, গাখীৰখিনি উতলিবলৈ ধৰিছে আৰু ছাইডত গাখীৰৰ সৰখিনি লাগি গৈছে। মই সৰ জমা হ'বলৈ নিদিওঁ, এনেকৈ মাজে মাজে গুচাই থাকিম, কাৰণ এই সৰখিনিৰ পৰা ক্ষীৰৰ টেষ্টটো দুগুণে চৰে। এয়া চাওক, মাজে মাজে লৰাই থাকিম। আৰু এইখিনিতে মই কেইডালমান এয়া চাওক ছেফ্ৰন দিছোঁ। ছেফ্ৰন দিলে খুব ধুনীয়া কালাৰ এটা আহে ক্ষীৰত, আৰু খুব ধুনীয়া এটা গোন্ধ আহে। এনেকৈ মই লৰাই লৰাই এক লিটাৰ গাখীৰৰ চাৰিভাগৰ এভাগমান শুহাই পেলাম, প্ৰায় তিনিভাগমানহে ৰাখিম। লাহে লাহে গাখীৰ ডাঠ হৈ আহিছে, মন কৰিছে, আৰু অকণমান শুহিব লাগিব গাখীৰ, আৰু শুহিব লাগিব। কিন্তু প্ৰথমতে মই এয়া খিচমিচ দুবিধ দি দিছোঁ, নৰ্মেল ৰাইজিনটো আৰু এয়া ব্লেক ৰাইজিন কয় যে, সেয়া দি দিছোঁ। আৰু এইখিনি অকণমান মই ফ্ৰাই কৰিম, অলপমান লৰাই লৈছোঁ, আৰু গেছটো একেবাৰে মই এতিয়া কমাই ৰাখিছোঁ। আকৌ এবাৰ ভালকৈ লৰাই দিছোঁ যাতে তলত মলাই বা ছাইডত মলাই জমা নহয়। আনহাতে এখন ফ্ৰাই পেন পাতিছোঁ আৰু তাত মই প্ৰায় এক চামুচ ঘি দিছোঁ। এক চামুচতকৈ মোৰ কম আহিলে, সেইকাৰণে আৰু অকণমান মই দি দিছোঁ। এয়া চাওক, পূৰা এক চামুচ দিছোঁ ঘি। টেবুল চামুচে দিয়া নাই, মই ত্ৰিছ চামুচে দিছোঁ। আৰু এতিয়া যে মই ড্ৰাই ফ্ৰুটছখিনি ৰাখিছিলোঁ, এয়া চাওক আলমণ্ড কাটি থোৱা আছিলে, পিষ্টা আৰু কাজু বাদাম, সেইখিনি অকণমান ভাজি ল'ম। একেবাৰে ৰঙচুৱাকৈ নাভাজোঁ, অকণমান ধুনীয়া গোন্ধোৱালৈকে মই ভাজিম। ঘনাই ঘনাই লৰাই আছোঁ, প্ৰায় দুই মিনিটমানহে ভাজিছোঁ মই। এয়া চাওক এতিয়াও কালাৰ অহা নাই, আৰু এইখিনি মই কাঢ়ি ৰাখিম। এতিয়া এনেকৈ ছাইডলৈ ৰাখি দিছোঁ, ঘিখিনি যাতে নিগৰি আহে সেই ঘিখিনিত আমি চেৱৈ ভাজিম। এইখিনি এতিয়া মই কাঢ়ি ল'ম পাত্ৰ এটাত। ড্ৰাই ফ্ৰুটছখিনি কাঢ়ি ল'লোঁ, আৰু এয়া চাওক ভাৰ্মিচেলৰ মই চেৱৈ লৈছোঁ অলপমান। এইটো ৰষ্টেড কৰি থোৱা নহয়, মই এতিয়াহে ভাজি ল'ম। আৰু ঘিউ দিয়া নাই, সেইখিনি ঘিউতে মই ভালকৈ ৰঙচুৱা হোৱাকৈ চেৱৈখিনি ভাজি ল'ম। জুইটো বহাই থোৱা নাই, এতিয়া মধ্যমীয়া কৰি ৰাখিছোঁ মই। এয়া চাওক সুন্দৰ ৰং এটা আহিছে আৰু খুব সুন্দৰ এটা গোন্ধ আহে। মই গেছ অফ কৰি দিলোঁ, তথাপিতো মই অকণমান লৰাই দিছোঁ, কেৰাহীখন যিহেতু গৰম হৈ আছে, পেনখন। এয়া চাওক হৈ গ'ল, আৰু এইখিনি এতিয়া আমি গাখীৰত দিব পৰা হ'লোঁ। গাখীৰখিনিও দেখিছেনে খুব সুন্দৰকৈ কমি আহিলে আৰু ডাঠ হ'ল। এইয়া ছাইডৰ মলাইখিনিও মই আকৌ এৰুৱাই দিছোঁ, আৰু এতিয়া ফ্ৰাই কৰি থোৱা চেৱৈখিনি এয়া দি দিছোঁ।
এনেকে হয়তো সেই খাইছে আপোনালোকে যে সকলে নাই খোৱা এবাৰ ট্রাই কৰি যাব এইয়া এখিনি ভালকৈ লৰাই ললো আৰু এতিয়া মই ড্রাই ফ্রুটস খিনি দি দিম যিখিনি ফ্রাই কৰি ৰাখিছিল এখিনি ড্রাই ফ্রুটস এখিনি দি দিছো আৰু ইলাচি গিতা মই গুড়ি কৰি দিম সেই কাৰণে ইলাচি গিতা মই সাইডত ৰাখি দিছো ভালকে এবাৰ লৰাই লৈছো এয়াছক জুইটো এতিয়া মই যদি সিমত ৰাখিছিল কমত ৰাখিছিল এতিয়া মই অকমান বহাই দিম মানে মিডিয়াম ফ্লেমত ৰাখিম অলপমান উতলিব লাগিব এয়া সে উতলিছে আৰু মই চাওক মিল্ক মেড দিছো 4 চামচ আপোনালোকে মিঠা অনুযায়ী যিটো মিঠা ভাল পায় সেই অনুযায়ী কমোৱা বহোৱা কৰিব পাৰে মই মিঠা কমকে দিছো সেকানে 4 চামচ দিছো আৰু আপোনালোকৰ ঘৰত যদি মিল্ক মেড আনি থোৱা নাই আপোনালোকে তেতিয়া হলে চেনি ব্যৱহাৰ কৰিব কিন্তু খীৰ খুৰমা ৰেচিপিটোত মিল্ক মেড ব্যৱহাৰ কৰা হয় তেতিয়া বেছি সোৱাদ হয় আৰু এয়া অকমান ইলাচি গুড়ি দিছো 4টা ইলাচি থৈছিলোঁ যে সেয়া গুড়ি কৰি পেলাই ইয়াত দি দিছো এইয়া চাওক সেইখিনি সিজিছে আৰু মই ইয়াতকৈ ডাঠ নকৰোঁ আপোনালোকে ভালকৈ মন কৰকচোন কিমানখিনি জুলীয়া বা ডাঠ কৰিছোঁ কাৰণ ঠাণ্ডা হ'লে আৰু অলপমান ডাঠ হ'ব মই এতিয়া গেছ অফ কৰি দিলোঁ এইয়া চাওক গেছ অফ কৰি দিলোঁ আৰু এতিয়া মই এটা পাত্ৰত কাঢ়ি ৰাখিম এইয়া বৰ লোভনীয় হৈছে নহয়নে এইয়া অলপমান ঠাণ্ডা হ'লে মই পৰিৱেশন কৰিম পেনত লাগি থোৱাখিনিও ভালকৈ চুচি দিছোঁ এইয়া ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব যিসকলে নাই খোৱা আৰু এতিয়া বনাম চিকেন বাটাৰফ্লাই খীৰ খুমাখিনিও ঠাণ্ডা হ'ব আৰু এয়া গৰমে গৰমে আমি পৰিৱেশন কৰিব পাৰিম তাৰ বাবে মই লৈছোঁ এয়া চাওক বনলেছ চিকেন ব্ৰেষ্টৰ ফালৰ টুকুৰাটো মন কৰিব কিমান ডাঙৰ কৰি লৈছোঁ আৰু ভালকৈ ধুই ল'লোঁ আৰু এতিয়া জোখমতে হালধি সোৱাদ অনুযায়ী নিমখ অকণমান আৰু দি দিছোঁ নিমখ এয়া ৰেড চিলি পাউডাৰ আধা চামচ ৰেড চিলি পাউডাৰ আধা চামচতকৈ অকণমান বেছি এয়া জিৰা গুড়ি আধা চামচ ধনিয়া গুড়ি আধা চামচ গৰম মছলা আৰু 4 চামচ দিম দৈ দৈ অকণমান ডাঙৰ চামচখনে দিছোঁ মই আপোনালোকে ইচ্ছা কৰিলে কাশ্মীৰী ৰেড চিলি পাউডাৰো দিব পাৰে আজি মোৰ নাই কাৰণে দিয়া নাই দিলে ৰংটো বেছি ভাল হ'ব আৰু এয়া 4 চামচ দৈ দিলোঁ আৰু মই ভালকৈ সানি এইখিনি প্ৰায় এঘণ্টামান মেৰিনেট কৰি ৰাখিম যদি আপোনালোকে ৰাতিয়ে মেৰিনেট কৰে আৰুৱে ভাল এক ৰাতি যদি আপোনালোকে মেৰিনেট কৰি ফ্ৰিজত থয় আৰু ফচফচীয়া হয় এতিয়া পিছে মই এঘণ্টাহে ৰাখিম তেনেকৈও বেয়া নহ'ব ভালেই হ'ব আৰু এয়া মেৰিনেট কৰি হৈ গ'ল এঘণ্টা পিছত মই দুটা ডাঙৰ চাইজৰ আলু এয়া বাকলি গুচাই লৈছোঁ আৰু এটা বাটিত মই 3 চামচ কৰ্ণফ্ল'ৰ দিছোঁ পিছত আকৌ দৰকাৰ পৰিলে ল'ম এতিয়া মই প্ৰথমতে 3 চামচ লৈছোঁ আৰু প্ৰায় 3 চামচমান পানী দিছোঁ জুলীয়াটো মন কৰিব আপোনালোকে এইয়া চাওক এই ৰেচিপিটোত কিন্তু কৰ্ণফ্ল'ৰটো বহুতেই জৰুৰী এইটো আপোনালোকে স্কিপ কৰিব নোৱাৰিব আৰু অকণমান পানী দিছোঁ আধা চামচমান এইয়া কৰ্ণফ্ল'ৰ কিয় দৰকাৰ মই পিছে পৰে আপোনালোকক কৈ থাকিম বাৰু এতিয়া আলুখিনি চকল চকলকৈ কাটি ল'ম এইয়া চাওক প্ৰথমখিনি মই আঁতৰাই দিছোঁ মই ভাজিত ব্যৱহাৰ কৰিম পেলাই নিদিওঁ আৰু কটাৰীখন জিলিকি থকাকৈ কাটিব বহুত পাতলাও নকৰিব বা বহুত ডাঠো নকৰিব এইখিনি চাওক ইমানটো পাতল কৰিলেই হ'ব এনেকৈ দুইটা আলু মই কাটি ল'ম আলু কাটিলোঁ আৰু বাকী দৰকাৰী বস্তুখিনি মই গোটাই লৈছোঁ কেইডালমান টুথপিক আৰু আলুখিনি পাতলটো মই আকৌ এবাৰ দেখুৱাই দিছোঁ আৰু এতিয়া মই কৰ্ণফ্ল'ৰ যে গুলি থৈছোঁ তাত আলু কেইপিচমান প্ৰথমতে ডুবাই ল'ম আৰু মেৰিনেট কৰা মাংসখিনি মই আনি ল'লোঁ ওচৰলৈ প্ৰথমতে কেইপিচমান মই এয়া ডুবাই লৈছোঁ চাওক এইখিনি মেৰিনেট কৰা মাংসখিনি চাওক খুব সুন্দৰ হৈ আছে বাতিটো ওচৰলৈ আনি লৈছোঁ কাম কৰিবলৈ সুবিধা হ'ব এয়া জুবিৰিয়াই যে থৈছিলোঁ কৰ্ণফ্ল'ৰত আলু তাৰ এপিচ লৈছোঁ আৰু এপিচ চিকেন লৈছোঁ আলুৰ ওপৰত দি পেলাই মই আলু পিচ দুইফালে এনেকৈ ফ'ল্ড কৰি পেলাই টুথপিকডালে ইমূৰ সিমূৰ খুচি দিছোঁ এইয়া চাওক
এয়াই হৈছে চিকেন বাটারফ্লাই এতিয়াও হোৱা নাই আমি ভাজিব লাগিব বাটিটো বৈছে মই অটৰাহে থৈছো কাৰণ ইয়াত মই এনেকে আলু লগত চিকেন বাটারফ্লাই বনাই বনাই থম এনেকে লুটিয়াই বগৰাই লব অলপ সময় জোৱাৰ পিছত কনফ্লোৰখিনি তলত পৰি যায় পানীটো ওপৰ উঠি থাকে হেকানে বারে বারে মাঝে মাঝে লৰাই থাকিব এনেকে গুটিখিনি মই প্ৰথমতে ৰেডি কৰি লম এই আছো খুবেই উজু গুটিখিনি আ ৰেডি কৰি ললু মই আনহতে কেৰাহী গৰম কৰি পেলাই তেল দি থৈছো তেল ইয়া গৰম হৈ আছে তেলখিনি মই খুব বেছি গৰম কৰা নাই অলপ গৰম কৰি পেলাই গেছটো একেবাৰে কমাই থৈছো কাৰণ আমি চিকেনখিনি সিজালৈকে তেলত ভাজিব লাগিব যদি তেলখিনি বেছি গৰম হৈ থাকে তেতিয়া পটককে ৰঙচুৱা হৈ যাব চিকেনৰ ভিতৰখিনি নিসিজিব এনেকে কম জুইত লৰাই লৰাই অকণমান সময় লৈ বাটাৰফ্লাইখিনি ভাজিব লাগিব প্ৰথমতে লৰাওঁতে অকণমান অসুবিধা হয় যিহেতু টুথপিকডাল আছে যে ইডালে সিডালক অকণমান লাগি ধৰা নিচিনা কৰে খোজ খাই ধৰে অকণমান দেৰি ভাজি ভজাৰ পিছতেই ঠিক হৈ যাব চাপ খাই গ'লে এতিয়া মই বাটাৰফ্লাইখিনি লুটিয়াই দিম কৰ্ণফ্লৰ অতি দৰকাৰী বুলি যে কৈছিলোঁ কিয়নো যদি কৰ্ণফ্লৰ নিদিওঁ তেতিয়াহ'লে চিকেন সিজালৈকে আলুখিনি ৰঙচুৱা হৈ মচমচীয়া হৈ বেছিকৈ ভাজ খাব যিহেতু আমি কৰ্ণফ্লৰত ডুবাই দিছোঁ এতিয়া আলুখিনি সোনকালে মচমচীয়া নহয় আলুখিনি জুচি হৈ থাকিব খাবলৈ খুব সোৱাদ হয় আৰু এই ৰেচিপিটোত কৰ্ণফ্লৰ যাদু সেয়াই আলুখিনি বেছি মচমচীয়া বা কৰকৰীয়া হ'বলৈ নিদিয়ে এয়া চাওঁ লুটিয়াই বগৰাই মই ভাজি আছোঁ চিকেনখিনিও সুন্দৰ ৰং এটা আহিছে কাশ্মীৰী ৰেড চিলি পাউডাৰ ব্যৱহাৰ কৰিলে চিকেনৰ ৰংটো আৰু ধুনীয়া হ'ব এয়া প্ৰায় হৈছেই এইয়া মন কৰিছেনে চিকেনখিনি খুব সুন্দৰ ৰঙা হৈছে কিন্তু আলু আমাৰ তেনেকৈ ৰঙচুৱা হৈ যোৱা নাই বা দেই যোৱা নাই এয়া মই এতিয়া বাটাৰফ্লাইখিনি এটা এটাকৈ কাঢ়ি ল'ম ৰেচিপিকেইটা কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আপোনালোকে টমেট' চচ গ্ৰীণ চাটনি বা যিকোনো চাটনি বনাই পেলাই বাটাৰফ্লাইৰ লগত খাব পাৰিব আৰু এইটো ষ্টাৰ্টাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰিব বা এনেও খাব পাৰিব এয়া চাওক সকলোবিলাক বাটাৰফ্লাই বনাই মোৰ হৈ গ'ল কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব মই পদিনা আৰু ধনিয়া চাটনিৰ লগত পৰিৱেশন কৰিছোঁ লগত দিছোঁ এয়া খীৰ খুৰমা আৰু এপিচ মই আপোনালোকক চাটনিত জুবুৰিয়াই দেখুৱাইছোঁ এয়া গৰমে গৰমে খাই খুবেই মজা লাগে এবাৰ ট্ৰাই কৰি চাবচোন খুবেই উজু আৰু খুব সোৱাদযুক্ত এবিধ ৰেচিপি আৰু এইখিনি খীৰো খাবলৈ যথেষ্ট ভাল হৈছে ৰেচিপিটা যদি ভাল পালে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব যিসকল নতুন দৰ্শক মোৰ চেনেল চাই আছে আপোনালোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় তেন্তে আজিলৈ আহোঁ পুনৰ লগ পাম এটা নতুন ৰেচিপিৰে